ছাত্ৰ এটা কীৰ্তিকমল বৰাৰ লগত সংঘটিত ঘটনাই বাৰুকৈয়ে কপাই গ'ল নগাঁৱৰ লগতে সমগ্ৰ ৰাজ্য। ইতিমধ্যে এই ঘটনা সন্দৰ্ভত ৰাজ্য চৰকাৰে ঘোষণা কৰিছে তদন্ত। এই তদন্তৰ অংশ হিচাপে অহা 28 জানুৱাৰীত গ্ৰহণ কৰা হ'ব ৰাজহুৱা শুনানি। এই সন্দৰ্ভত নগাঁও জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ পৰা জাৰি কৰা হৈছে জাননী। ঘটনাৰ প্ৰত্যক্ষদৰ্শীসকলক এই শুনানিত অংশগ্ৰহণ কৰিবলৈ আহ্বান কৰা হৈছে। 28 জানুৱাৰীত নগাঁও আৱৰ্ত ভৱনত অনুষ্ঠিত হ'বলগা এই শুনানি গ্ৰহণ কৰিব অসম চৰকাৰৰ অতিৰিক্ত মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰে। 28 জানুৱাৰীৰ বিয়লি 2 বজাৰ পৰা 4 বজালৈ গ্ৰহণ কৰা হ'ব এই শুনানি। নিউজ ডেস্ক, খবৰ লাইভ।